মানকাছাৰত 4,000+ শিশু হিতাধিকাৰীক দিয়া হ'ব ভেকচিন। মিজিলস আৰু ৰুবেলাৰ বিৰুদ্ধে স্বাস্থ্য বিভাগে চলাব IMI 5.0 অভিযান। 7 আগষ্টৰ পৰা 12 আগষ্টলৈ ঘৰে ঘৰে যাব স্বাস্থ্যকৰ্মী। লেফ্ট আউট এণ্ড ড্ৰপ আউট হিতাধিকাৰীক কৰা হ'ব টীকাকৰণ। মিজিলস 0-5 বছৰীয়া শিশুক এই মিজিলছ ভাইৰাছে আক্ৰমণ কৰে। মিজিলছত আক্ৰান্ত শিশুক উপযুক্ত চিকিৎসা দিব নোৱাৰিলে শিশুটিৰ মৃত্যু হ'ব পাৰে। ৰাজ্যখনৰ ভিতৰত মানকাছাৰত কিছুদিন পূৰ্বে এটি শিশু এই মিজিলছ ভাইৰাছত আক্ৰান্ত হৈ মৃত্যুমুখত পৰিছে। এই ঘটনাৰ পাছতেই জিলা স্বাস্থ্য বিভাগে গাঁৱে গাঁৱে মিজিলছৰ বিৰুদ্ধে অভিযান চলাই শিশু হিতাধিকাৰীক টীকাকৰণ কৰিছে। বৰ্তমানে দক্ষিণ শালমৰা মানকাছাৰ জিলাত 4,000+ শিশু এই টীকাকৰণৰ পৰা বাদ পৰিছে। লেফ্ট আউট এণ্ড ড্ৰপ আউট হিতাধিকাৰী শিশুক অহা 7 আগষ্টৰ পৰা 12 আগষ্টলৈ 6-দিনীয়া কাৰ্যসূচীৰে ভেকচিন প্ৰদান কৰা হ'ব। দেশত মিজিলছ আৰু ৰুবেলা নিয়ন্ত্ৰণ কৰিবলৈ স্বাস্থ্য বিভাগে 100% শিশুক ভেকচিন প্ৰদান নিশ্চিত কৰাৰ বাবে আগষ্ট, ছেপ্টেম্বৰ আৰু অক্টোবৰ মাহত একেৰাহে 6-দিনীয়াকৈ মিছন ইন্দ্ৰধনু অৰ্থাৎ IMI 5.0 অভিযান চলাব। এই অভিযানৰ জৰিয়তে গৰ্ভৱতী মহিলা আৰু শিশুক নিয়মিত ভেকচিনৰ উপৰিও মিজিলছ আৰু ৰুবেলামুক্ত ভেকচিন প্ৰদান কৰিব। মিছন ইন্দ্ৰধনু 5.0ৰ সফল ৰূপায়ণ কৰাৰ উদ্দেশ্যে আজি হাতছিঙিমাৰী জিলা চিকিৎসালয়ত সাংবাদিক, সচেতন নাগৰিক, সমাজসেৱক, বুদ্ধিজীৱী আৰু স্বাস্থ্যকৰ্মীক লৈ এক কৰ্মশালা অনুষ্ঠিত কৰা হয়। জিলা টীকাকৰণ বিষয়া ডাক্তৰ সিৰাজুল ইছলামৰ নেতৃত্বত অনুষ্ঠিত হয় এই কৰ্মশালা। কৰ্মশালাত ডাক্তৰ সিৰাজুল ইছলাম, অৱসৰপ্ৰাপ্ত অধ্যক্ষ আশ্ৰাফ আলী, হাতছিঙিমাৰী উকিল সন্থাৰ সভাপতি এ এছ এম জাহাংগীৰ, হাতছিঙিমাৰী জিলা চিকিৎসালয়ৰ অধীক্ষক ডাক্তৰ শামছুল হক, বিশিষ্ট সমাজসেৱক উপেন কোচ উপস্থিত আছিল। অহা 7 আগষ্টত স্বাস্থ্যকৰ্মীসকলে ঘৰে ঘৰে গৈ শিশু হিতাধিকাৰীসকলক ভেকচিন প্ৰদান কৰাৰ ক্ষেত্ৰত সকলোৱে সহযোগ কৰাৰ বাবে ডাক্তৰ সিৰাজুল ইছলামে আহ্বান জনায়। কেনেকৈ আমি কি প্লেনত আগবাঢ়ি গ'লে ভেকচিন হেজিডেন্সি, ভেকচিন ৰিফিউজাল, লগতে ৰুটিন ইমিউনাইজেশ্যনৰ সকলো ভেকচিনখিনি গ্ৰহণ কৰিব, এই কথাটো ৰাইজৰ মাজত বুজাবলৈ আমাৰ ইয়াতো কিছু জেগা ভেকচিন ৰিফিউজাল, কিছু জেগা ভেকচিন হেজিডেন্সি পোৱা গৈছে। গতিকে আমাৰ উদ্দেশ্য হ'ল এজ বিকজ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া committed for the elimination of measles and rubella from India by 31st December 2023. Around more than 4,000 enekwa mane beneficiaries hobo. Amar uddeshyo hobo hokoloke ami vaccine di bolai coverage to dim. Dokhin Halmara Mankasor jila khonot oha August, September, October mahot ji intensified Mission Indradhanush IMI 5.0 hobo. এই IMI 5.0 জৰিয়তে আমি ইচ এণ্ড এভৰি লেফ্ট আউট ড্ৰপ আউট চিলড্ৰেন 0-5 ইয়াৰ্ছৰ আৰু প্ৰেগনেণ্ট ৱমেনক আমি সামৰিব পাৰিম বুলি আশা ৰাখিছোঁ। আৰু এইটোৰ দ্বাৰা আমাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই যিটো কমিট কৰিছে যে বাই 31st December 2023 মিজিলছ ৰুবেলা এলিমিনেশ্যন কৰিব, তাত ছাকচেছফুল হ'ব বুলি আমি আশা কৰিব পাৰোঁ। আপোনাৰ ঘৰত যদি মিজিলছ টীকাকৰণ নকৰা কোনো শিশু আছে তেন্তে শিশুটিৰ জীৱনৰ নিৰাপত্তাৰ বাবে আপোনাৰ ওচৰত থকা আশাকৰ্মীৰ সৈতে আজিয়েই যোগাযোগ কৰি ভেকচিন প্ৰদানৰ ব্যৱস্থা কৰক। মনত ৰাখিব, চৰকাৰী যোগান ধৰা ভেকচিন কাৰো জীৱন কাঢ়ি নিয়াৰ বাবে নহয়, বৰং জীৱন সুৰক্ষিত কৰাৰ বাবেহে ভেকচিন প্ৰদান কৰে চৰকাৰে। আহক আমি সকলোৱে চৰকাৰৰ এনে আঁচনিৰ সফল ৰূপায়ণ কৰি দেশৰ স্বাস্থ্যখণ্ডক উন্নত কৰোঁ। নিউজ ডেস্ক ৰিপৰ্ট, এম নিউজ।
মাত্র 2000 টাকা ডাউন পেমেন্টে 0% ইন্টারেস্টত হলমার্কযুক্ত গহনা কিনক মেহেক জুয়েলারির পৰা। অধিক জানিবলৈ যোগাযোগ কৰক 8822857646 নম্বৰত।